Hello students, তো আজি আমি ফটো মেট পেইন্টিং ব্যাকগ্রাউন্ড চেঞ্জ কৰি কেনেকৈ আমি বেলেগ এটা ব্যাকগ্রাউন্ড লগাব পাৰোঁ তাৰ বিষয়ে আজিৰ ক্লাছত আলোচনা কৰিম। গতিকে একদম ভিডিঅ'টো শেষলৈকে চাবা তোমালোকে। প্ৰথমতে আমি যাব লাগিব পিক্সেলত। pixel.com এটা ৱেবছাইট হয় য'ত আমি ফটো, ভিডিঅ', ষ্টক ইমেজ, মিউজিক গোটেইখিনি ফ্ৰীলি পাব পাৰোঁ। আৰু সেইবিলাকত কপিৰাইট আচলতে ষ্ট্ৰাইক নালাগে, কপিৰাইটছৰ কোনো ধৰণৰ প্ৰব্লেম নাথাকে। গতিকে মই তোমালোকক ক'ম তোমালোকে পিক্সেল ব্যৱহাৰ কৰা, তাত বেষ্ট ফটোখন চুজ কৰা। মই এতিয়া এইখন ফটো চুজ কৰিছোঁ, তোমালোকে বাছি চোৱা। প্ৰথমে কনচেপ্টটো কনচেপ্টটো সিদ্ধান্ত ল'ব লাগিব তোমালোকে কেনেকুৱা ধৰণৰ বনাবা, বেকগ্ৰাউণ্ডটো কেনেকুৱা ধৰণৰ থাকিব তোমালোকৰ সেইটো বস্তু ধ্যান ৰাখিব লাগিব। ফটোখন ডাউনলোড হৈ গ'ল, ডাউনলোড হৈ যোৱাৰ লগে লগে এতিয়া আমি এইখন ফটোশ্বপত লৈ যাম। ফটোশ্বপত অ'পেন কৰিব লাগিব, জাষ্ট ড্ৰেগ কৰিলে হ'ল। ড্ৰেগ কৰি ফটোশ্বপত অ'পেন কৰিলে হ'ল। এতিয়া আমি ফটোশ্বপত ডুপ্লিকেট কৰি ল'ম যাতে অৰিজিনেলখনৰ কোনো প্ৰব্লেম নহয়। সেইকাৰণে কণ্ট্ৰল জে তোমালোকে শ্বৰ্টকাট ব্যৱহাৰ কৰিব পাৰা নাইবা ড্ৰেগ কৰি দিব পাৰা। ডুপ্লিকেট কৰিম। ইয়াতে মেইনলি আমি ব্যৱহাৰ কৰিম চিলেকশ্যনৰ কাৰণে পেন টুল। পেন টুলৰ শ্বৰ্টকাট হৈছে পি, তোমালোকে জানাই আগৰ ক্লাছত আমি কৈছিলোঁ। পেন টুলৰ পিৰে আমি গোটেই ছাবজেক্টটো প্ৰথমে চিলেক্ট কৰি ল'ম। গতিকে প্ৰচেছটো অকণমান মই ফাষ্ট কৰি দিছোঁ, তোমালোকে যিমান পাৰা স্মুথলি কৰিবলৈ যত্ন কৰিবা যাতে ছাইডত কোনো ধৰণৰ এক্সট্ৰা পৰ্চন এটা থাকি নাযায়। গতিকে মিউজিক দিছোঁ, বাকীখিনি তোমালোকে চাই যোৱা। তো এতিয়া চিলেক্ট হৈ গ'ল। চিলেক্ট হৈ যোৱাৰ পিছত আমি ৰিভাৰ্চ কৰিম, কণ্ট্ৰল শিফ্ট আই ৰিভাৰ্চ কৰি দিয়াৰ পিছত গোটেইখিনি আমি ডিলিট কৰি দিলোঁ। ডিলিট কৰি দিয়াৰ পিছত যিবিলাক মাজত স্পেচ ৰহি হৈছে সেইবিলাক আমি চিলেক্ট কৰিম এক্সট্ৰাকৈ, আৰু চিলেক্ট কৰাৰ পিছত আমি সেইখিনিও নাইকিয়া কৰি দিম। কিছুমান বস্তু থাকি গৈছে চিলেকশ্যন কৰোঁতে, চ' আমি ভালদৰে স্মুথলি চাই চিলেকশ্যন কৰিম। এতিয়া আমি আৰু এবাৰ পিক্সেলত যাম, বেকগ্ৰাউণ্ডখন লৈছোঁ, বেকগ্ৰাউণ্ডখনত আমি তাত লগাই দিছোঁ, এডজাষ্ট কৰিছোঁ। এডজাষ্ট কৰাৰ পিছত এতিয়া আমি তাত শ্বেডৰে মিলাব লাগিব। বেকগ্ৰাউণ্ড আৰু ছাবজেক্টৰ মাজত যাতে কোনো ধৰণৰ গেপ নাথাকে সেইকাৰণে তাত আমি শ্বেডৰে মিলাব লাগিব। তাৰ কাৰণে ব্ৰাছ টুল ব্যৱহাৰ কৰিম, ব্ৰাছেৰে ধুনীয়াকৈ আমি শ্বেড' লাইন দিবলৈ যত্ন কৰিম। ব্ৰাছ ধুনীয়াকৈ ল'ম, তোমালোকে জানিবা মই পেন টুল ব্যৱহাৰ কৰিছোঁ। তোমালোকে এটা কথা লক্ষ্য ৰাখিবা যাতে শ্বেডো আৰু লাইট ভালদৰে মিলে।
কাৰণ যেতিয়া ছাবজেক্ট এটা নতুনকৈ তোমালোকে লৈ আনা সেই ছাবজেক্টটোৰ লগত সেই যিটো অবজেক্ট সেইটো মিলিব লাগিব অবজেক্ট ছাবজেক্ট গোটেইকেইটা বেকগ্ৰাউণ্ডৰ লগত গোটেইকেইটা কালাৰ যদি মিলে তেতিয়াহ'লে হৈ যাব কেতিয়াবা তাৰ কাৰণে আমি গ্ৰেডিয়েণ্ট ব্যৱহাৰ কৰিছোঁ কেতিয়াবা আমি লাইটিং ব্যৱহাৰ কৰিছোঁ তোমালোকে যিবিলাক আহিবলগীয়া টিউটৰিয়েল সেইবিলাক ভালদৰে চাই ল'বা এইটো টিউটৰিয়েল ভিডিঅ' নহয় তোমালোকক মই জাষ্ট দেখাইছোঁ কেনেকৈ আমি পাৰফেক্ট যদিও মানুহ ইয়াত দেখাইছোঁ কেনেকৈ আমি ইয়াৰ শ্বেডত আমি মিলাব লাগে তলত যিটো গ্ৰাউণ্ডত লাগি থকা যিটো বেকগ্ৰাউণ্ড যিটো ছাবজেক্ট আৰু যিটো গ্ৰাউণ্ডৰ মাজত যিটো এটাচমেণ্ট সেইটো বিশেষকৈ আমি শ্বেডৰে মিলাবলগীয়া হয় লগতে লাইটৰ কণ্ডিশ্যন একদম পাৰফেক্টলি হ'বই লাগিব তেতিয়াহে ছাবজেক্ট এটা মিলিব কেতিয়াবা কিছুমান ক্ষেত্ৰত আমি কি কৰোঁ কেতিয়াবা ইৰেজ কৰিব লাগে কেতিয়াবা আমি ব্ৰাছ লগাবলগীয়া হয় আৰু কেতিয়াবা লাইটিং এফেক্ট দিবলগীয়া হয় কালাৰ চেঞ্জিং মেইন পাৰ্ট কেতিয়াবা আমাৰ গোটেই ছাবজেক্টটো কেতিয়াবা কালাৰ কৰিবলগীয়া হয় কালাৰ চেঞ্জ কৰিবলগীয়া হয় বিশেষকৈ বেকগ্ৰাউণ্ডৰ লগত মিলাবৰ কাৰণে একদম শেষত আমি গ্ৰেডিয়েণ্টৰ কথা চাব লাগিব যে গ্ৰেডিয়েণ্ট মিলাই যদি আমি দিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ লুকটো বেছি ভাল লগা হয় চ' গ্ৰেডিয়েণ্ট আমি মিলাম লগতে আমি শ্বেডটো ভালদৰে মিলাবলৈ যত্ন কৰিম লাইটিং কোৱালিটি আমি যত্ন কৰিম আৰু এই পৰ্চনটো মই যিহেতু মিলাব পৰা নাই ইয়াক অকণমান থাকিবৰ কাৰণে এটা কাপ বা মগ মই এটা লগাই দিম আৰু ছাবজেক্টটো যাতে এটা ভালদৰে মিলি থাকে বেকগ্ৰাউণ্ডৰ লগত তো সেইকাৰণে ইয়াত এটা মগ লগাই দিছোঁ এইটো মোৰ কনচেপ্টে আছিলে আচলতে যেতিয়া মই প্ৰথম বনাম তেতিয়াহ'লে কনচেপ্টটো প্ৰথমে ভাবি লৈছিলোঁ ক'ত কি থাকিব ইয়াতে কেনেকৈ চাই থাকিব এই গোটেইখিনি বস্তু মই আচলতে প্ৰথম কনচেপ্ট প্লেনিং কৰোঁতে সেইখিনি কৰিব লাগিব এতিয়া নেক্সট যিবিলাক ভিডিঅ' আহিব তাত মই কনচেপ্ট কেনেকৈ প্লেনিং কৰে কেনেকৈ আমি শ্বেডৰ লাইট পাৰফেক্টলি মিলাই ইয়াতে মই যিখন মিলাইছোঁ পাৰফেক্ট হোৱা নাই কিন্তু ইয়াতে মই জাষ্ট কেনেকৈ এটা ছাবজেক্টৰ লগত আমি কেনেকৈ এটা অবজেক্ট এটা মিলাব পাৰোঁ সেইখিনি জাষ্ট ইয়াতে প্লেনহে কৰিছোঁ গতিকে নেক্সট যিবিলাক ভিডিঅ' আহিব অকণমান পাৰফেক্ট হ'ব তাত তোমালোকে জানিব পাৰিবা কেনেকৈ ছাবজেক্টটো কেনেকৈ আমি বেকগ্ৰাউণ্ডৰ লগত আমি মিলাব পাৰোঁ গোটেইখিনি লাইটিং কোৱালিটি কেনেকৈ মিলাব পাৰোঁ সেই ভিডিঅ'বিলাকত তোমালোকে ভালদৰে চাই যাবা গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে যদি তোমালোকে ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা